হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ মটন কাৰী। মই ইয়াতে 3 পোৱা মটন লৈ লৈছোঁ আৰু এতিয়া মই কেৰাহী গৰম দি দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ সৰিয়হ তেল, ডালচেনি আৰু এলাচি পুৰণ দি দিলোঁ, শুকান জলকীয়া পুৰণ দি দিলোঁ। মই এটা পিঁয়াজ সৰু সৰুকৈ কাটি পুৰণ দি দিলোঁ। দুখন তেজপাত মই 2 টুকুৰ কৰি দি দিলোঁ পুৰণ। আৰু মোৰ পিঁয়াজখিনি ভাজা হৈ গৈছে। এতিয়া মই এড কৰি মাংসখিনি। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ, মই 1 চামুচ আৰু অলপখিনি এড কৰিম। হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ। আৰু এতিয়া মই নিমখ হালধিৰে মাংসখিনি অলপ ফ্ৰাই কৰি ল'ম। আৰু এতিয়া মই ঢাকনি দি দিলোঁ আধা মিনিটৰ কাৰণে। 30 ছেকেণ্ড পিছত মই ঢাকনিখন তুলি লৈছোঁ। আৰু এতিয়া মই এড কৰিছোঁ, মই 2টা পিঁয়াজ ৰুকনিৰে ৰুকি এড কৰিলোঁ। জিৰাৰ গুড়ি এড কৰিলোঁ 1 চামুচ, আদাৰ পেষ্ট এড কৰিলোঁ 1 চামুচ, নহৰুৰ পেষ্ট এড কৰিলোঁ 2 চামুচ। আৰু এতিয়া মই ল' ফ্লেমত মছলাখিনিৰ সৈতে মাংসখিনি ভালকৈ ফ্ৰাই কৰি ল'ম, মিনিমাম 4 পৰা 5 মিনিট। শুকান জলকীয়াৰ পেষ্ট এড কৰিলোঁ 3 চামুচ। মই প্ৰথমতে এড কৰিবলৈ পাহৰিছিলোঁ। আৰু এতিয়া মই মাংসখিনি 4 পৰা 5 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু এতিয়া মই ঢাকনি দি দিলোঁ। আৰু 2 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। আৰু এতিয়া মই এড কৰিম 2টা আলু। আৰু এতিয়া মই আলুখিনি আৰু মাংসখিনি আকৌ 3 মিনিট টাইম ফ্ৰাই কৰি ল'ম। এতিয়া মই আৰু ঢাকনি দি দিছোঁ। আৰু 2 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। মাংসখিনিৰ পৰা এতিয়া তেল এৰিছে। এতিয়া মই অলপখিনি এড কৰিম পানী। মই অলপখিনি পানী এড কৰি মাংসখিনি অলপ সিজাই ল'ম। অলপখিনি এড কৰিছোঁ পানী। আৰু এতিয়া মই আকৌ 3 মিনিটৰ কাৰণে ঢাকনিখন দি দিলোঁ। আৰু পানী এড কৰাৰ পিছত মই 2 পৰা 3 মিনিট টাইম ঢাকনি দি দিছিলোঁ। আৰু এতিয়া ঢাকনিখন তুলি মই অলপ মাংসখিনি লাৰি দিম।
পিছত এতিয়া মই এড কৰিম কাজু বাদামৰ পেষ্ট 1 চামুচ আৰু অলপখিনি আৰু এতিয়া বাদামখিনিৰ সৈতে মই মাংসখিনি আৰু 1 মিনিট টাইম ফ্ৰাই কৰি ল'ম। আৰু কাজু বাদামখিনি এড কৰাৰ পিছত মই মাংসখিনি 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ। আৰু এতিয়া মই এড কৰিম পানী। মই বেছি পানী এড নকৰিম, অলপখিনি এড কৰিম। মই অলপখিনি পানী এড কৰিলোঁ। আৰু এতিয়া মই 2 মিনিটৰ কাৰণে ঢাকনি দি দিছোঁ। আৰু 2 পৰা 3 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। আৰু এতিয়া এড কৰিছোঁ গৰম মছলাৰ গুড়ি 1 চামুচ। আৰু হৈ গ'ল মোৰ আজি মটন কাৰী। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল মোৰ আজি মটন কাৰী। তো মোৰ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।